নমস্কাৰ অসমবাসী, আজি মোৰ লগত আছে বিবেক মদাহী, মোৰ ভাল বন্ধু। আৰু আজি কোনো চাইক্লিঙৰ ভিডিঅ' নিদিওঁ, আজি এটা বিশেষ মানে বিশেষ নহয়, মেট্ৰিকৰ কেনেকৈ সফলতা লাভ কৰিলে তাৰে ওপৰত মই এটা ইণ্টাৰভিউ ল'ম মোৰ বন্ধু। তেওঁ কেনেদৰে আগবাঢ়িল, তাৰপিছত তেওঁৰ অনুভৱ কেনে মেট্ৰিক, আৰু তেওঁ বৰ্তমান কটনত এডমিশ্যন লৈছে। কটনত এডমিশ্যন ল'বলৈ হ'লে কি কি কৰিব লাগিব সেই হিচাপে তেওঁ কিছু কথা ক'ব। গতিকে মই প্ৰথমতে স্বাগতম জনাইছোঁ বিবেক মদাহী। মানে কেছটো হ'ল কি, মেট্ৰিকৰ কাৰণে, মেট্ৰিকত ভাল ৰিজাল্ট কৰাৰ কাৰণে প্ৰথমতে কি কৰা উচিত? ক্লাছ নাইনৰ পৰা না ক্লাছ টেনত বেছিকৈ জোৰ দিব লাগে, প্ৰথম অৱস্থাৰ পৰাই জোৰ দিব লাগিব, অৰ্থাৎ ক্লাছ নাইনৰ পৰা। ক্লাছ নাইনত কেনেকুৱা প্ৰিপাৰেশ্যন হোৱাটো উচিত? কনচেপ্টবিলাক একদম প্ৰথমৰ পৰাই ক্লিয়াৰ হ'ব লাগিব। কনচেপ্ট মানে কেনেকুৱা কনচেপ্টৰ কথা কৈছে? যাতে প্ৰথম সৰু সুৰা বস্তুবিলাক যাতে ফুল ভ্ৰান্তি নাখায় সেইখন ধ্যান দিব লাগিব। ধৰি লওক বিজ্ঞানটো আহিল, বিজ্ঞানৰ কেনেকুৱা প্ৰশ্ন উঠোৱা উচিত? মানে ক্লাছ টেনত ভাল ৰিজাল্ট কৰাৰ কাৰণে, ভাল ৰিজাল্ট কৰাৰ কাৰণে ক্লাছ নাইনত বিজ্ঞান গণিত সেইবিলাক ভালদৰে পঢ়া উচিত না ক্লাছ টেনত ভালদৰে পঢ়া উচিত? পঢ়া বুলি বিজ্ঞানৰ বস্তু বুলি ক'লে একদম প্ৰথমৰ পৰা একদম কনচেপ্টটো ক্লিয়াৰ হোৱা লাগিব, প্ৰথমৰ পৰা একদম হোৱা লাগিব। মানে মেট্ৰিকৰ কাৰণে তুমি ৰচনা কেইখন মুখস্থ কৰিছিলা, অসমীয়া হওক আৰু ইংৰাজী হওক, বহুত কম ইংলিছৰ ৰচনা আৰু অসমীয়াত, অসমীয়া ৰচনা মুখস্থ কৰা নাই, চব বাৰে। ইয়াকে ক'ব বিচাৰিছা যে অসমীয়াটো আমাৰ মাতৃভাষা, আৰু এই মাতৃভাষাটো আমি নিজে লিখিব পৰা ক্ষমতা আছে আমাৰ, তাৰপিছত আমি কিছুমান কথা আমি নিজে বুজি ল'লে, মুখস্থ নকৰি নিজে বুজি ল'লে বহলা লিখিব পৰা চান্স আছে আমাৰ অসমীয়াত বিশেষকৈ। সেইটোকে ক'ব বিচাৰিছা নিশ্চয়, যিটো কথা পাতি যিটো মানে কনচেপ্ট মোৰ মনত আহিছে তাকে ক'বলৈ পাইছোঁ। তাৰপাছত আৰু ক্লাছ টেনত কিমান সময় পঢ়িছিলা? আৰু যিবিলাকে এতিয়া ক্লাছ আহেবাৰ, মানে আহেবাৰ বুলি নহয়, যিবিলাকে মেট্ৰিক দিব দিয়া নাই, যিবিলাকে মোবাইলত এইটো ভিডিঅ' চাব, তেওঁলোকে যদি এইটো ভিডিঅ' চাই ইয়াকে শুনি লওক, বিবেকে ক'লে যে ক্লাছ নাইনৰ পৰা চাব লাগে, ক্লাছ নাইনৰ পৰাই আমি প্ৰিপেৰেশ্যন কৰা উচিত, কাৰণ ক্লাছ টেনত যিবিলাক গ্ৰামাৰ আছে ক্লাছ নাইনতো আছে, আৰু ক্লাছ নাইনৰ যদি গ্ৰামাৰবিলাক আমি ক্লাছ টেনৰ অৰ্থাৎ এইচ এছ এছ অহা গ্ৰামাৰবিলাক ক্লাছ নাইনতো আছে, সেই নাইনতে যদি আমি গ্ৰামাৰবিলাক ইংলিছৰ কমপ্লিট কৰি লওঁ বা অসমীয়াৰ কমপ্লিট কৰি লওঁ, সেইবোৰ আৰু মানে কি টাইম পাছ নহয় আৰু। সেইকাৰণে বিবেকে কৈছে যে ক্লাছ নাইনৰ পৰাই পঢ়ি যাওঁ। তাৰপাছত বিবেকে কৈছে ক্লাছ টেনত 7-8 ঘণ্টা পঢ়িছিল, 6-7-8 ঘণ্টা এইখিনি এই পঢ়াত ৰাতিপুৱা কেইটা বজাত উঠিছিল বিবেকে ক'ব, ৰাতিপুৱা কেইটা বজাত উঠিছিল? ৰাতিপুৱা 5:30-5:30, আৰু ৰাতি কেতিয়ালৈ? ৰাতি 10:11। তুমি ঘূৰিছিলা নেকি, মানে পঢ়াৰ লগতে ঘূৰি ফুৰিছিলা নেকি? সেইটো কৰা নাছিলোঁ, কিতাপতে ব্যস্ত হৈ আছিলোঁ। এটা কথা কোৱা নাই, বিবেকৰ পাৰ্চেণ্ট কোৱা নাই, এইবিলাক এনেই কৈ মানে কৈ যাই আছোঁ কিন্তু পাৰ্চেণ্টটো কৈ যোৱা নাই, পাৰ্চেণ্টটো বিবেকে ক'ব, কিমান নম্বৰ কিমানত কি হওক কি পাইছিল বিবেকে, নিজৰ বিবেকৰ মুখেৰে শুনিব পাব আপোনালোকে। বিবেক কওক কিহত কি পাইছিলা? ইংলিছত পাইছিলোঁ 85, অসমীয়াত 92, আমাৰ বিজ্ঞানত 94, বিজ্ঞানত 92, মেথছত 73, সংস্কৃতত 84। বিবেকৰ মুখেৰে শুনিবলৈ গ'লে এটা কথা আচৰিত হ'ব, কিন্তু বিবেক
ঘূৰি ফুৰা নাছিল, টিউশ্যনৰ নামত মানে কি টিউশ্যনত যোৱাতে যিমান সময় লাগে সেই টিউশ্যনত যোৱা, কিছুমান ল'ৰা ছোৱালী আছে দূৰত টিউশ্যন ল'ব যাব, তাৰপাছত এই দূৰত টিউশ্যন ল'ব যাওঁতে যি এক ঘণ্টা দুঘণ্টা লছ হৈ যায়, সেই লছটো বিবেকে কৰা নাছিল মই দেখিবলৈ পোৱা মতে। মানে সেই লছ কৰাৰ সলনি ঘৰতে চাইছিল যিবিলাক নৰে এমাহ দুমাহত ক্লিয়াৰ কৰিছিল, আৰু সেইটো মই ভাল গুণ দেখা পাইছিলোঁ, কাৰণ ময়ো টিউশ্যনৰ নামত মানে বহুখিনি সময় নষ্ট কৰিছিলোঁ, যিবিকে সেইটো কৰা নাছিল। যিবিলাক অলপ পঢ়ো নাজানে মানে জ্যেষ্ঠজনৰ পৰা সেইটো শিকি লৈছিল। তাৰপাছত আৰু এটা কথা শুনি লওক, বিবেকৰ ঘৰৰ অৱস্থা ইমান ঠিক নহয়, তাৰপাছত কিছুমান ল'ৰা ছোৱালী আছে, কিছুমান মাক দেউতাক আছে যে ঘৰৰ অৱস্থা ঠিক নহ'লে মেট্ৰিকত ভাল ৰিজাল্ট কৰিব নোৱাৰি, হাই ছেকেণ্ডেৰীত ভাল ৰিজাল্ট কৰিব নোৱাৰি, সেইটো আচলতে নহয়। ঘৰৰ অৱস্থা ঠিকে থাকক নাথাকক ভালদৰে পঢ়ক, ভালদৰে পঢ়িলে ভাল ৰিজাল্ট হ'বই, সেইটো নিশ্চিত বিবেকৰ বিবেক এটা মানে কি বাস্তৱ উদাহৰণ। তাৰপাছত মেট্ৰিকৰ ৰিজাল্ট পোৱাৰ পাছত কেনে অনুভৱ হ'ল? ভালে অনুভৱ হৈছে, ইমান 10 বছৰৰ কষ্ট পাইছোঁ, বহুত কষ্ট কৰি ইমান ভাল ৰিজাল্ট কৰিছিলোঁ, 86% পোৱাটো মোৰ কাৰণে বহুত মানে বেলেগৰ কাৰণে ইমান সাধাৰণ কথা হ'লেও মোৰ কাৰণে এইটো বহুত ডাঙৰ কথা পোৱাটো। কাৰণ এনেকুৱা এখন ঘৰত মই ভিডিঅ'ৰ মাজত মই তেওঁলোকৰ ঘৰৰ অৱস্থা মই দেখুৱাম, এনেকুৱা এখন ঘৰৰ এনেকুৱা ৰিজাল্ট খুব কমে হয়, আৰু কিছুমানে হয়তো চাই আছে যে আমাৰো এনেকুৱা ঘৰ, তেওঁলোকে থাবৰ কৰি লওক যে আমিও পাৰিম, আমাৰো শক্তি আছে, আচলতে মনৰ শক্তি, মনৰ যদি শক্তি আছে এয়া কৰিব পাৰিবই। আৰু এটা কথা কওঁ যে বৰ্তমান বিবেকে কটনত এডমিশ্যন ল'লে, কটনত এডমিশ্যন লোৱাৰ কাৰণে কি কি কৰিব লাগে, তেওঁ ST ছাত্ৰ হিচাপে ST মানে কি ST মানুহ হিচাপে তেওঁ ক'ব, মানে কটনত এডমিশ্যন লোৱাৰ কাৰণে তুমি কি কি কৰিলা? কটনত এডমিশ্যন ল'ব কাৰণে প্ৰথমতে মাষ্টাৰ ডিগ্ৰী লাগিব, এইটো কটনত এডমিশ্যন ল'ব লাগিলে একদম নিজে যাই মঞ্চত যাই নিজে এডমিশ্যনটো ল'ব লাগিব, তাতে নামটো ক'ব, নামটো কোৱাৰ লগে লগে উঠি যায় তাতে হেৰি লাগিব, মানে কটনত এডমিশ্যন লোৱা কিবা অসুবিধা পাইছা নেকি? মানে ইমান অসুবিধা নাই, অলপ তাৰমানে অলপ আমাৰ যিহেতু এক্সপিৰিয়েঞ্চ অলপ দেৰি হৈ গ'ল, দেৰিকৈ বহুত লাষ্টত হ'ল, জেনেৰেলত প্ৰথমৰ পৰা আহে, জেনেৰেল OBC ST তাৰপিছত ST বহুত দেৰি হৈ যায়। তোমাৰ এই ৰিজাল্টত মানে কাৰ কাৰ হাত থকা বুলি, কাৰ হাত মানে মানে আৰু কি এই সফলতাৰ আঁৰত এজন থাকে, সেইজন মানুহ নাম কওক, মানে সেইজন মানুহ নিশ্চয় তোমাৰ মায়ে হ'ব, আৰু সেই মাৰ কষ্ট, সেই মায়ে তোমাৰ কাৰণে কেনেকুৱা কেনেধৰণে কষ্ট কৰিছিল সেই কথাটো ৰাইজে জনাটো উচিত, কাৰণ কিছুমান মাক দেউতাক আছে ছাত্ৰৰ প্ৰতি কোনো ধ্যান নলয়, নিজৰ পুত্ৰৰ প্ৰতি কোনো ধ্যান নলয়, সেনেকুৱা মাক দেউতাক মই আচলতে একদম বেয়া পাওঁ। আৰু কেনেদৰে মানে বিবেকৰ খেয়াল ৰাখিছিল মাকে তেওঁ ক'ব, মায়ে প্ৰথমৰ পৰা একদম গুৰুত্ব দিছিল, যাৰ বাবে মই এইটো আহিব গৈছোঁ, মোৰ কাম কাজৰ প্ৰতি ধ্যান ৰাখিছিল, পঢ়া শুনা কৰিছিলে নাই নাই কি কৰি আছে সেইবিলাকো ধ্যান ৰাখিছিল, খোৱা লোৱাৰ প্ৰতিও মনোযোগ দিছিল, খাইছে নাই নাই নিয়মতে। বিবেকৰ নিচিনা মানে এনেকুৱা দৰিদ্ৰ পৰিয়ালৰ হৈও আজি এনেকুৱা এটা ৰিজাল্ট তেওঁ কৰে দেখুৱাবলৈ সক্ষম হ'ল, ইয়াৰ কেনেদৰে কষ্ট কৰিব লাগে কি কি কৰিব লাগে বিবেকৰ মুখেৰে শুনিবলৈ পালে, গতিকে আপোনালোকে নাভাবক যে
আমি দরিদ্র পরিয়ালর, আমি কেনেক ভাল রেজাল্ট করিম, আমার টিউশন লব, টাকা নাই, পয়সা নাই, সেইটো নাভাব, সেইটো নাভাবিব। কারণ নিজে পড়লে আর যা নাজানা নিজের বেলেগ স্কুলের টিচারবিলাকক বা শিক্ষকবিলাকক নাইবা নিজের শিক্ষক, আমার নিজের স্কুলের শিক্ষক থাকাতে সেইবিলাককে সুধে, সকলকে সুধিব আর যাক মানে সকল সকলের ভালো থাকিব নিশ্চয় পারিবই। ধন্যবাদ আজিলে ইমানে, আর ভিডিওটি যদি ভাল পালে লাইক করিব, আর আর যদি মানে বেশিক ভাল লাগিছে যদি শেয়ার করে দিব। ধন্যবাদ। পয়সা।